এখন কাগজ হোৱাটছআপ যোগেদি হোৱাটছআপৰ যোগেদি দিলে তাত কংগ্ৰেছ দলে এক এটা টীম বনাইছে আৰু টীমটোক সোণাপুৰলৈকে পঠাইছে আৰু তেখেতলোকে দিছে যে বেআইনীভাৱে উচ্ছেদ কৰা বুলি তেখেতলোকৰ এই অৰ্ডাৰটোত লেখা আছে মই আপোনালোকক দি দিব পাৰিম এতিয়া মোৰ কথা হ'ল কংগ্ৰেছ দল আচলতে জনজাতি বিৰোধী হয়নে নাই সোণাপুৰৰ যিখিনি জেগাত উচ্ছেদ হৈছে ন্যায়সংগতভাৱে উচ্ছেদ হৈছে সম্পূৰ্ণ জাননী দি উচ্ছেদ কৰা হৈছে আৰু এইটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক কোনো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত সন্দেহযুক্ত মানুহ থাকিব নোৱাৰে আৰু অসমৰ এইটো হাজা বা বহু বছৰৰ প্ৰায় দেশ স্বাধীন হোৱাৰ পাছৰ পৰা এইটো এটা নিয়ম গতিকে ট্ৰাইবেলসকলক উঠাই উচ্ছেদ কৰি কোনোবা সন্দেহযুক্ত মানুহ বহিব তাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'ব আৰু কংগ্ৰেছে তাক বে আইনী বুলি ক'ব তাক মই ধিক্কাৰ দিছোঁ আৰু কংগ্ৰেছ দল যে জনজাতি বিৰোধী তাৰ কাৰণে মই তেখেতলোকক ন্যূনতম ভাৱ যদি অলপ তেখেতলোকৰ জ্ঞান আছে বা তেখেতলোকৰ জনজাতিসকলৰ ন্যূনতম মৰম আছে তেখেতসকলে কংগ্ৰেছ দলে কংগ্ৰেছ দলৰ নেতাসকলে অসমৰ জনজাতীয় ব্যক্তিসকলক এই যি অপমান কৰিছে তাৰ তাৰ কাৰণে তেখেতলোকক ক্ষমা খুজিবলৈকে মই অনুৰোধ জনাইছো দেখিবলৈ পোৱা গৈছে যে গোটেই কথাটো মই আকৌ কৈছো অইন জেগা হলেও অলপ বেলেগ কথা আছিল ক'ৰবাত কেতিয়াবা তেওঁলোকে চৰকাৰী মাটি দখল কৰে ক'ৰবাত কেতিয়াবা তেওঁলোকে আমাৰ ফৰেষ্টৰ মাটি দখল কৰে সেইটো এটা বাৰু মই অলপ মই মানি লোৱা নাই ক'ৰবাত নহয় ক'ৰবাত মই কৈছোঁ কিন্তু ট্ৰাইবেল বেল্টত বেল্ট এণ্ড ব্লকৰ মাটি দখল কৰিব ট্ৰাইবেলসকল আমাৰ ভূমিপুত্ৰ আদিবাসী ট্ৰাইবেল ভূমিপুত্ৰসকলক সন্মান কৰাটো ভাৰতবৰ্ষৰ নিয়ম ভাৰতবৰ্ষৰ এটা আমাৰ সংস্কৃতি আমাৰ ভাৰতীয় সংস্কৃতি শিকায় যে আমি ট্ৰাইবেলসকলক সন্মান কৰিব লাগে কংগ্ৰেছে এই সংস্কৃতিটোৰ পৰা আঁতৰি গ'ল ভাৰতীয় সংস্কৃতিৰ কথাটো কংগ্ৰেছে চিন্তা নকৰি কংগ্ৰেছে বাংলাদেশীয় মূলৰ সন্দেহযুক্ত মানুহৰ সমৰ্থনত কথা কৈ ট্ৰাইবেলসকলক দুখ দিছে তেখেতলোকৰ এই এই মই যি কথা বতৰা তাক ধিকাৰ দিছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ কিউ আৰ ক'ড গুগল প্লেষ্টো পাব এইটিন এপ